নমস্কাৰ, স্বাগতম। মোৰ প্ৰিয় বন্ধু আৰু বান্ধৱীসকল, কালিৰ পৰা ভাইৰেল হৈ পৰা যি ধুনীয়া ধুনীয়া নামৰ যি বেকগ্ৰাউণ্ড তথা গ্ৰাফিক্স তথা ফটো, কালি মই আপোনালোকক প্ৰাথমিক জ্ঞান দিবৰ বাবে এটা সৰুকৈ, প্ৰাথমিক কেনেকৈ আচলতে জ্ঞান বুলি নহয়, প্ৰাথমিক কেনেকৈ ফটোখন বনাব পাৰি তাৰ বাবে এটা মই সৰুকৈ এটা ভিডিঅ' বনাইছিলোঁ। কিন্তু সকলোৱে দেখা গ'ল যে ফোন, যিটো আমাৰ আটাইতকৈ মানে সুন্দৰ যিটোৱে লাগে, ফোন বুলি কোৱা হয়, সেই ফোনটো আমি যিটো বাংলা ফোন ইউজ কৰোঁ সেইটো ডাউনলোড কৰিব পৰা নাই। বহুতে ফোনটো বিশেষকৈ জিপ ফাইলত আহে, জিপৰ পৰা এক্সট্ৰেক্ট কৰিব পৰা নাই, সেই বহুতখিনি কথা আছে। আৰু লগতে বেকগ্ৰাউণ্ড পোৱা নাই, বহুতৰ বহুতো সমস্যা আছে, আৰু সকলোৱে ফটো বনাব বিচাৰিছে। সেইকাৰণে ফেচবুকতো মই বহুতো ৰিকুৱেষ্ট পাইছোঁ, বহুতে মোলৈ কৈ আছে মই আপোনালোকক তেনেদৰে সহায় কৰিব পৰা নাই, মই ক্ষমা প্ৰাৰ্থী সেইবাবে। কিন্তু এতিয়া আজি এই মাত্ৰ আপোনালোকৰ আগত যিটো ভিডিঅ' আপোনালোকে চাব, সেই ভিডিঅ'টোত কিন্তু চালে একেবাৰে সহজত এটা সৰু ল'ৰায়ো মই যিবোৰ ফটো বনাই বনাই দি আছোঁ বিভিন্ন ব্লগ তথা বিভিন্ন মোৰ ফেচবুক ইনষ্টাগ্ৰামত, আপোনালোকে নিজেই বনাব পাৰিব। কিন্তু তাৰ আগতে এটা ৰিকুৱেষ্ট, মোৰ সপোনৰ যোৰহাটে চেনেলটো, মই এজন নতুন ইউটিউবাৰ আপোনালোকক, সেইকাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই সদায় নতুন নতুন আৰু বিভিন্ন আপোনালোকক জনাবলগীয়া সকলো কথা মই জনাই থাকিম ভৱিষ্যতলৈকো। ধন্যবাদ, আপোনালোকে ভিডিঅ'টো চাওক। বন্ধু বান্ধৱীসকল, যোৱাকালি ভিডিঅ'টোত তোমালোকে দেখিছিলা কেনেদৰে আমি সাধাৰণতে কালি আমি একদম প্ৰথম ষ্টেজৰ গ্ৰাফিক্স ডিজাইন তথা আমাৰ বেকগ্ৰাউণ্ড কেনেকৈ বনায়, ভাইৰেল যিটো হৈছে নেমটো, নামটো কেনেকৈ বনায়, সেইটো আমি এটা প্ৰথম প্ৰিলিমিনেৰী ষ্টেজ পাইছিলোঁ। আজি অলপ বেছিকৈ আমি শিকিম, য'ত মই এতিয়া যিখিনি কাপোলছৰ বেকগ্ৰাউণ্ড ডিজাইন কৰি পেলাই নাম বনাই আছোঁ, গ্ৰাফিক্স চেঞ্জ কৰাৰ পৰা আদি কৰি কেনেকৈ নাম বিভিন্ন প্ৰকাৰে চেঞ্জ কৰিব পাৰি, তাৰ কাৰণে আমি প্ৰথমতেই আকৌ কৈছোঁ প্লে ষ্ট'ৰ পৰা পিক্সেলটো ল'ব লাগিব, পিক্সেল লেপ। সেই বিষয়ে আমি এতিয়া বিশেষ বহলাই নকওঁ, যিহেতু কালি এই বিষয়ে কোৱা হৈ গ'ল। পিক্সেল লেপ আপোনালোকে কালি ভিডিঅ'টো চাব পাৰিব, তাতে বাকীখিনি দেখিব। প্ৰথমতে অপেন কৰি দিওঁ, অপেন কৰি দিয়াৰ লগে লগে এনেকুৱা এখন বেকগ্ৰাউণ্ড আহিব, নিউ টেক্সট হয়, এনেকুৱা এখন যেতিয়া বেকগ্ৰাউণ্ড আহিব, এখনত আমি প্ৰথমৰ কামখিনি আমি যোৱা ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰিব। এই যিটো বাওঁহাতে ওপৰলৈ চাওক, এই তিনিটা দৰ্জা আছে, তাত গুচি গ'লোঁ, গৈ ইউজ ইমেজ ফ্ৰম গেলেৰী, তাৰপৰা আমি এটা ইমেজ ল'ম। বিশেষকৈ এতিয়া বিহুৰ বতৰ, মোৰ এটা নিজে মই কালি এডিটিং কৰি লৈছিলোঁ এটা ইমেজ, বৰ ধুনীয়া ইমেজ, এইটো এটা কপৌফুলৰ ইমেজ, দেখিছে, ইমেজটো ভাল লাগিছে। ইমেজটো মই আপোনালোকলৈ এতিয়া মই দেখুৱাই দিছোঁ, এইটো চাওক, এইটো এনেকৈ ক্ৰপ কৰিব পাৰিব, মই বহাই দিছোঁ, এইটো ল'লোঁ, এইখিনি সকলোৱে জানে। আচ্ছা, নিউ টেক্সত গুচি গ'লোঁ, নিউ টেক্সত এতিয়া আমি নামটো লিখিম। নামটো লিখাৰ আগত এটা কাম কৰি লওঁ, ঠিক আছে, নামটো লিখি লওঁ, নামৰ পিছত বাকীখিনি ডিজাইন কৰিম। নাম এটা লিখোঁ, আমি আজি বেলেগ ছোৱালী এজনী নামেই লিখি দিছোঁ, কালি যিহেতু ল'ৰাৰ নাম লৈছিলোঁ, বচ মৌচুমী বুলি এটা সৰু নাম লৈছোঁ, এতিয়া চাওক এইটো মৌচুমী হ'ল। এইখিনিলৈকে কালি আমি জানিছিলোঁ, আৰু ইয়াৰ পাছৰ অলপ পাছলৈকে আমি এডিটিংখিনি কৰি আছিলোঁ, সেইখিনি আপোনালোকৰ ইমান প্ৰব্লেম নহয়, আগৰ ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰিব। এতিয়া মৌচুমী লিখাৰ পিছত ক্লিক কৰি দিলোঁ, ইয়াৰ ক্লিক কৰি দিলোঁ, এই এ যে ওলাই আছে সোঁফালে তলত, এ ক্লিক ফণ্ট, যিটো বিষয়ে কালিৰে পৰা আমাৰ চৰ্চা হৈ আছে, ফণ্ট, এই ফণ্টটো এতিয়া ইয়াত পায়, এই এ বি ফণ্ট, দেখিছেনে, এ বি ফণ্ট মাৰ্কছৰ কাষৰ ইয়াত পায় ফণ্টটো। কিন্তু এতিয়া এই ফণ্টটো কেনেকৈ আনিব, প্ৰথমতে আপোনালোকে এনেকুৱা নিজৰ নিজৰ ফণ্টছবোৰ ওলাব, যিবোৰ মোবাইলৰ তথা পিক্সেল আৰ্টত যিবোৰ থাকে সেই ফণ্টছবোৰ ওলাব। এতিয়া ফণ্টছ কেনেকৈ পায় আপোনালোকক মই কৈ দিছোঁ, শুনক, মিনিমাইজ কৰিলোঁ। প্ৰথমতে আমি যাব লাগিব ফাইল মেনেজাৰ, ফাইল মেনেজাৰলৈ কেতিয়া যাব লাগিব, মই তলৰ ডেছক্ৰিপশ্যনত ফণ্টৰ লিংকটো দি দিম, আপোনালোকে সেই লিংকটোত ক্লিক কৰি ডাউনলোড কৰিব। সেই ডাউনলোড কৰাৰ পাছত আপোনালোকে যেতিয়া ডাউনলোড হ'ব ফণ্টৰ লিংকটো, ধৰি ল'লোঁ ড্ৰাইভত আছে, এইটো ড্ৰাইভ, এইটো ফাইজলেছ জ্যোতি ইউনিকোড, আমি কৈছিলোঁ যে ফণ্টটো কেনেকৈ আহে, ফণ্টৰলৈ সকলোৱে প্ৰব্লেম, আৰু বিশেষকৈ মই এই ভিডিঅ'টো বনোৱাৰ মূল কাৰণটো হৈছে ফণ্ট। এতিয়া ফণ্টটো কেনেকৈ আহিব চাওক, মোৰ ইউটিউবৰ যিটো ভিডিঅ' থাকিব এই ভিডিঅ'টোতো দিম, পাছৰ ভিডিঅ'টো দিম, আপোনালোকে ডেছক্ৰিপশ্যনত যাব, ডেছক্ৰিপশ্যনত যোৱাৰ লগে লগে লিংকটো পাব,
সেই লিংকত গৈ পেলাই আপোনালোকে এনেকৈ এইটো ভিডিঅ'টো চলি থাকিব। ইয়াত আপোনালোকে এই ডেছক্ৰিপশ্যন দেখিছে, ডেছক্ৰিপশ্যনৰ চব তলফালে এই চব এইটো ফ্ৰণ্টৰ লিংক দেখিছে, ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব। যিহেতু ফ্ৰণ্টৰ সকলোৰে প্ৰব্লেম হৈছে, সেইকাৰণে মই ফ্ৰণ্টত বেছিকৈ গুৰুত্ব দিয়ে ভিডিঅ'টো বনাইছোঁ। আৰু বাকী গ্ৰাফিক্স ডিজাইনখিনি আৰু ইম্প্ৰুভ কেনেকৈ হ'ব, এই ওপৰত যে দেখিছে সেইটো যিটো কাৰ চিনৰ সৈতে চিম্বলটো সেইটো টিপি দিব, সেইটো ডাউনলোড হৈ যাব। টিপি দিয়াৰ লগে লগে ডাউনলোড হৈ গ'ল। মোৰ যিহেতু ডাউনলোড হৈ আছে, মই ডাউনলোড নকৰোঁ। ডাউনলোড হোৱাৰ পিছত কি কৰিব, ফাইল মেনেজাৰত যাব। ফাইল মেনেজাৰত যোৱাৰ পিছত ফোন ষ্টৰেজত যাব। ফোন ষ্টৰেজত যোৱাৰ পিছত অল ফাইলছত গুচি যাব। অল ফাইলছত গৈ ডাউনলোড যিটো ফাইল সেইটো বিচাৰি উলিয়াব। ডাউনলোড, এই ডাউনলোড ফাইলটো বিচাৰি উলিওৱাৰ পিছত আপোনালোকৰ এনেকৈ নাহে, মোৰ ফল্ডাৰ হৈ আছে, এই যেনেকৈ অংগনা বৰ্ডে দেখিছে তেনেকৈ এটা ফাইল হৈ থাকিব, সেইটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এইখন লিষ্টখনত যিহেতু ওলোৱা নাই, মোৰ ডাউনলোড হৈ আছে, ডি কম্প্ৰেছ বুলি ওলাব। এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে ডি কম্প্ৰেছ বুলি ওলাব, সেই ডি কম্প্ৰেছটো টিপি দিব। তেতিয়া এনেকুৱা তিনিটা ফাইল হৈ যাব। এনেকুৱা কেইটা ফাইল হৈ যাব, তিনিটা ফাইল হয়। তেতিয়া তিনিটা ফাইল হৈ যোৱাৰ লগে লগে আপোনালোকে কৰিবলগীয়া কামটো কি, লগালগ আকৌ আপোনালোকে এখন মেনু বন্ধ কৰি দিয়ক। আকৌ আমি এতিয়া গুচি যাম ক'ত, পিক্সেল লেভেলত গুচি যাম। ফ্ৰণ্টৰ কথাটো আকৌ চাই ল'ব যদি দিগদাৰ হৈছে, মই আকৌ এবাৰ অনুকে দিছোঁ। প্ৰথমতে আমি ইউটিউবত যা গ'লোঁ, মোৰ যিটো ভিডিঅ' থাকিব তাৰ ডেছক্ৰিপশ্যনৰ লিংক থাকিব, সেই লিংকত আপোনালোকে গৈ, সেই লিংকত আপোনালোকে যেতিয়া যাব, সেই লিংকটো দেখিছে, সেই লিংকটো ক্লিক কৰি দিব। ঠিক তেনেদৰে বেকগ্ৰাউণ্ডটো তেনেকৈ ক্লিক কৰিব, ডাউনলোড কৰি দিব। বেকগ্ৰাউণ্ডটোৰ বাবে আৰু বেলেগ একো কৰিব নালাগে, ডাউনলোড কৰি দিলেই হ'ল। ফ্ৰণ্টৰ লিংকটো ডাউনলোড কৰাৰ পাছত আপোনালোকে ফাইল মেনেজাৰত যাব। ফাইল মেনেজাৰত গৈ আপোনালোকে যিটো ডাউনলোড আপোনালোকৰ ফল্ডাৰ সেইটো থাকে আপোনাৰ ফোন ষ্টৰেজত, ফোন ষ্টৰেজত চব এনেকৈ ওলাব। ফাইল মেনেজাৰত ফোন ষ্টৰেজত যাব, গৈ পেলাই অল ফাইলছত গৈ আপোনালোকে ডাউনলোড যিটো অপশ্যন সেই ডাউনলোড অপশ্যনটো ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে এনেকৈ ফেজলেছ জ্যোতি বুলি আহি যাব, ইয়াত বিচাৰিব। বেছি ফাইল থাকিলে অলপ দিগদাৰ হয়, এনেকৈ ওলাব সৰু চন্দন এল পি এইবোৰ আছে, আই পি এইবোৰো মই ইউনিকত ডাউনলোড কৰি থৈছোঁ। এইখিনিও মই আপোনালোকক দিম, বহুতখিনি মোৰ সিহঁতৰ ইউনিকত আছে, ডি এছ চি ইউটিলিটি জিপ বহুত ধুনীয়া ধুনীয়া ইউনিকত, এক্স ৱে সুমিত, ফেজলেছ জ্যোতি আকৌ আছে, ফেজলেছ জ্যোতি ওৱান, এই যিবোৰ ইউনিকত এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে ডি কম্প্ৰেছ, এই চৰি ষ্টাৰ্ট টু ডি কম্প্ৰেছ, ষ্টাৰ্ট টু ডি কম্প্ৰেছ টিপি দিয়াৰ লগে লগে আপোনালোকে ডি কম্প্ৰেছ হৈ যাব, ডি কম্প্ৰেছ হৈ যাব। ৰিপ্লেচ ফল্ডাৰ আহিলে মই যিহেতু মই কৰি থৈছোঁ, মই আকৌ নকৰোঁ আৰু, ডি কম্প্ৰেছ আহি যাব দেখিলে। তাৰপাছত আপোনালোকে যাব লাগিব পিক্সেল লেবত। আকৌ পিক্সেল লেবত গুচি গ'লোঁ। পিক্সেল লেবত ইমানখিনিলৈকে আমি আগত কৰিছিলোঁ। কৰাৰ পাছত এতিয়া কি ক'ব, এইটো ক্লিক কৰি দিয়াৰ লগে লগে তলৰ যিটো এ ওলাব, সেই এটোত এনেকৈ চাইল্ডে আনি থাকিব, আনি থাকিব এ বি ফণ্ট, এ বি ফণ্টত গুচি যাব। গুচি যোৱাৰ লগে লগে মাই ফণ্টছ, মাই ফণ্টছত এনেকৈ ওলাই যাব আপোনাৰ, যেতিয়া আপোনালোকে বাকীখিনি কাম কৰি যাব, ফণ্টছৰ আগৰ কামখিনি এনেকৈ ওলাব। মই ফেজলেছ জ্যোতি এনেকৈ দিলোঁ, চব সেইটো চেঞ্জ হৈ গ'ল, চব বিনত দিলোঁ, এ বি চি ডি দিলোঁ, অলপ বেলেগ হৈ গ'ল, এইটোতো বেলেগ হৈ গ'ল। ফেজলেছ জ্যোতি এতিয়া ভাল লাগিছে, যিহেতু বহুত ধুনীয়া ফণ্ট কালিৰে পৰা চলি আছে, এইটোকে কওঁ। বা ৰিচেণ্টতো আপোনালোকে গৈ উলিয়াব পাৰি, মাই ফণ্টছত ওলাব এইবছৰ। ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ এনেকৈ ক্লিক কৰি ক্লিক কৰি আপোনালোকে ক্লিক কৰি এটা এটাকৈ আপোনালোকে চাব পাৰে, যিহেতু ফেজলেছ জ্যোতি ভাল লাগিছে, এইটো চব ভাল লাগিলে। এতিয়া ইয়াক অলপ ডাঙৰ কৰিব লাগিব, ডাঙৰ কৰাৰ কাৰণে চাইজ, এই চাইজ চাওক, চাইজত গুচি গ'লোঁ, চাইজত অকণমান ডাঙৰ কৰিলোঁ, ভাল লাগিলে। এতিয়া কাম হ'ব কি, এতিয়া মই কালিখিনিৰ পৰা অলপ এক্সট্ৰাকৈ অলপ শিকাম আপোনালোকক। এতিয়া এই দুটাকো ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে চাওক কি ওলালে, কপি, বা যদি এনেকৈ থাকে এইটো টিপি দিব, কপি, এইটো ক্লিক কৰাৰ পিছত কপি কৰি দিব। দুটা হৈ গ'ল, কেইটা হৈ গ'ল, দুটা, ৰাইট, দুটা হৈ গ'ল। এইটো আৰু এটা কৰি দিওঁ, কৰিব পাৰে, তিনিটাও কৰি দিব পাৰে এনেকৈ, হ'ল। আমি তিনিটা নিশিকোঁ, দুটাৰে শিকি লওঁচোন প্ৰথম, তিনিটা তাৰপিছত আপোনালোকে কৰিব পাৰিব। এতিয়া কি কৰিব লাগিব চব, এটা ক্লিক কৰিলে ইয়াৰ পৰা কপি কৰি ল'লোঁ, এনেকৈ কপি কৰি ল'লোঁ, এইটো দিছেনে, এক্সট্ৰা হৈ গৈছে, মই এটা ডিলিট কৰি দিছোঁ। আকৌ ইয়াক যেতিয়া কপি কৰি দুটা কৰি ল'লে, এতিয়া কি কৰিব, আমি যে কালি কৈছিলোঁ টেক্সচাৰ, টেক্সচাৰত গুচি গ'লোঁ। ইয়াত গৈ আমি এটা গামোচা, যিহেতু বিহুৰ সময় সকলোৱে গামোচাখনক ভাল পায়, যিহেতু অসমৰ জাতীয় স্বাভিমান গামোচাখন, আৰু আমি গামোচাখন এটাত দি দিলোঁ, ধুনীয়া লাগিলে। আৰু ইয়াক আপুনি অলপ ইফাল সিফাল কৰিব পাৰিব, এনেকৈ মিলাব পাৰিব চব। সেই ক'ত থাকে, এই টেক্সচাৰৰ তললৈ এনেকৈ লৈ আহিব পাৰিব, এনেকৈ লৈ যাওক তললৈ। সেইটো আপোনালোকে কোনটো ভাল লাগিছে চব, সেইটো ভাল লাগিছে, বস্তু ৰাখি দিলোঁ, বছ
এতিয়া এটা আমাৰ হৈ গ'ল, এইটো হৈ গ'ল। নেক্সটটো, নেক্সটটো আমি টেক্সটত গৈ আকৌ টেক্সটত যাম, টেক্সটত গৈ কি কৰিম, এইবাৰ আমি এটা জাপিৰ ফটো আমি দিম, জাপিৰ ফটো এটা দিম, যিহেতু জাপিটো আমাৰ বিহু লগত সংগতি থকা বস্তু, এই জাপিৰ ফটোটো দি এনেকৈ বনাই পেলাই চাওক, ধুনীয়া লাগিছে। এতিয়া এই দুটা হৈ গ'ল কাম, এতিয়া এই দুটাক কেনেকৈ আপোনালোকে ইটোৰ লগত সেইটো দি দিব, এনেকৈ যদি দি দিয়ে আপুনি চাওক এনেকুৱা হৈ যাব, কিন্তু সেইটো ঢাকি পেলাব। সেইকাৰণে এটা কাম কৰিব লাগিব আমি, এই মাৰ্ক যে দেখিছে ইয়াতে থাকিব, এই অপশ্যনটোতে বহুতখিনি থাকে, এই এই যিটো অপশ্যন আছে ইয়াতে লিখিব পাৰি, ৰিলেটিভ পজিশ্যন চব যে আছে ইয়াত যাওক, এই চাওক ফ্ৰণ্টৰ কাষতে মাৰ্কছ, মাৰ্কছত যাওক, মাৰ্কছত যোৱাৰ লগে লগে এনেকুৱা এডাল আহিব, এইটো চাওক। এতিয়া আমি ইয়াক অলপ কাটি পেলাম, এনেবল কৰি ল'ব লাগিব, যদি আউট কৰে তলৰখিনি থাকিব, ইন কৰিলে ওপৰখিনি। আমি যিহেতু গামোচাৰ তলটো ভাল লাগিছে আৰু জাপি ওপৰটো, সেইকাৰণে আমি অকণমান তললৈ গৈ লওঁ। এই যে দেখিছে বেজিয়াৰ মোড তলৰ এইটো চাৰিটা যে আছে কাঁচিন তাত টিপি দিওঁ, এইটো ইফালে ইফালে লৈ যাব পাৰিব আপুনি, অকণমান ওপৰ দি দিলোঁ, দেখিলে দেখিলে এনেকৈ দি দিলোঁ, কি হৈছে কাট খাই গৈছে, ৰাইট কাট খাই গৈছে, এটা আমি আধা কাটি দিলোঁ হ'ল। আকৌ এবাৰ চাই ল'ব আপোনালোকে, মাৰ্কছত গৈ কৰিলোঁ এনেবল কৰি পেলাই, তাৰপিছত এতিয়া এই যিটো নাম আমি আধা যে কাটি দিলোঁ, এইটো লাহেকৈ ওপৰত বহুৱাই দিওঁ, ইয়াত ধুনীয়াকৈ একদম ওপৰত বহুৱাই দিওঁ, বছ এইটো চাওক ডাবল ডিজাইন হৈ গ'ল, এনেকৈ আপুনি ট্ৰিপল ডিজাইনো কৰিব পাৰিব। এই কথাটো বহুতে ব্যৱহাৰ কৰা নাই, মই যিটো এতিয়া নতুন নিউৱেষ্ট যিটো ব্যৱহাৰ কৰি আছোঁ আপোনালোকক মই দেখুৱালোঁ, যাতে সকলোৱে বনাব পাৰে, কাৰণ কালিয়ে পাৰে বহুত ডিমাণ্ড হৈছে নামটো, সকলোৱে যাতে বনাব পাৰে, আৰু সেইকাৰণে মই আপোনালোকক অনুৰোধ জনালোঁ এনেদৰে কৰিব পাৰিব, ডাবল কৰি লৈ পেলাই দেখিলেনে, একেবাৰে ইজি, বেছি টান কাম নহয়, কিন্তু মাত্ৰ 3 মিনিট 2 মিনিটৰ কামেই। আৰু এটা কথা খালি কওঁ, এইখিনি আপোনালোকৰ কাৰণে মই অতি কম সময়তে বিভিন্ন কাম আছে যদিও মই আপোনালোকৰ কাৰণে বনাই দিছোঁ, যাতে সোনকালে সকলোৱে ব্যৱহাৰ কৰিব পাৰে, ইমান যেতিয়া ডিমাণ্ড আহি আছে। কিন্তু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যিহেতু মই ইউটিউবত নতুন, বেছি দিন হোৱা নাই মই ইউটিউব খোলা, বিশেষকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে এনেকুৱা ধৰণৰ মই আকৌ উপকৃত কৰা ভিডিঅ' আপোনালোকক দিবলৈ পাওঁ। ইয়াৰ পাছৰখিনি এতিয়া চাওক, এতিয়া নামটোতো হৈ গ'ল, ধুনীয়াকৈ হৈ গ'ল, এতিয়া ইয়াৰ পাছত কি কৰিব লাগিব, এতিয়া ছাইডত আপোনালোকে ধুনীয়া বেকগ্ৰাউণ্ডত ডিজাইন দিব খুজিছে, এই প্লাছ বটনটোত গুচি যাওক, প্লাছ যোগ চিনটো ফ্ৰম গেলাৰী, বোলে মই জাপি দি দিওঁ, যিহেতু জাপি ডিজাইনটো বহুত ধুনীয়া লাগে, জাপি দিব পাৰি, পেপাৰ দিব পাৰি, বিভিন্ন ধৰণৰ তেনেকুৱা ডিজাইন মই ব্যৱহাৰ কৰিয়ে আছোঁ এইকেইদিন, এই জাপি ডিজাইনটো চাওক, জাপি ডিজাইনটো লৈ আহক। এই জাপিবোৰ যে আমি যে ইমান ধুনীয়াকৈ ক্ৰপ কৰি লৈছোঁ, সেইটো এটা মই ভিডিঅ'ত বনাম, একেলগতে গোটেইখিনি নিশিকাওঁ, আপোনালোকৰ বেমেজালি হ'ব, পাজল লাগিব পাৰে, এইটো এটা সৰু অকণমানি 2 মিনিটৰ কাম এটা আছে, সেইটো মই আপোনালোকক দেখাই দিম। চাওক মই জাপিটো লৈ আহিলোঁ, সৰু কৰিলোঁ, ভাল লাগিছেনে, এনেকৈ সৰু কৰিব পাৰিব, ডাঙৰ কৰিব পাৰিব, এনেকৈ আপোনাৰ নিজৰ ইচ্ছা অনুযায়ী, হা এটা দিলোঁ তেনেকৈ, আৰু এটা দিওঁ বোলে এনেকৈ, সেই যোগ চিনটোত গৈ এনেকৈ আপোনাৰ যিবোৰ বেকগ্ৰাউণ্ডত ফটো থাকিব, এইবোৰ মই যিহেতু বহুত বনাই আছোঁ কালিৰে পৰা, বনাই বনাই ৰাতি টোপনি গতি হৈ গৈছে, সেইকাৰণে মই আকৌ ভিডিঅ'টো বনাই দিওঁ বোলো, সকলোৱে চাওক আৰু ভাল যদি পায়, আৰু এই নজনা কথা এটা জনাই দিছোঁ সকলোকে, সুবিধা হ'ব, সকলো বন্ধু বান্ধৱী বনাব পাৰিব, লগতে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো পাৰে বুলি মই অনুৰোধ থাকিলে আপোনালোকলৈ, যদি কিবা উপকৃত হোৱা বুলি ভাবিছে মোৰ পৰা, এইটো চাওক এনেকৈ, এইটো জাপি দি দিলোঁ, ভাল লাগিছে, ঠিক তেনেদৰে আপুনি এইটো জাপিটো মিলাব পাৰে, সমান হৈছে না ওচৰলৈ চপাই ল'লে, এইটো সমান হোৱা নাই অলপ, এইবোৰ মিলাওঁতে অকণমান টাইম লাগে, প্ৰথম আপোনালোকে খোকোজা লাগিব, তাৰপিছত লাহে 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 আহি যাব, যেতিয়া কৰি থাকিব, যেতিয়া এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ কৰি দিব আপোনালোকৰ আৰামত আহি যাব। চিনেমা এনেকৈ দুটা দি দিলোঁ, তলত আপোনালোকে দিব পাৰে, আকৌ প্লাছ চিনটোত দিলে একেদৰে, মই বেছিকৈ ভিডিঅ'টো বহলাই নাথাকোঁ, আপোনালোকে গম পালেই বাকীখিনি মই দি দিলোঁ, তেনেকৈ পেপাৰো দিব পাৰে আপোনালোকে, খালি তাৰ আগতে ক্ৰপ কৰিব লাগিব, ক্ৰপ কৰি আপুনি বনাব লাগিব, কেনেকৈ বনায় সেইটো মই আপোনালোকক দেখাই দিম, কেনেকৈ আপুনি সৰু কৰিব মই দেখুৱাইছোঁ দেই, এইটো আহিলে চিনটো ডাঙৰ হৈ আছে, এই যে গোল ডাঙৰ চিনটো দেখিছে বগা, এইটো চুলিব, হেঁচামাই দিব অকণমান অকণমান এনেকৈ এটা দি নি থাকোঁ, সমান হৈছেনে, হৈছে ঠিক আছে, এইটো চব বহাই দিলোঁ, ধুনীয়া লাগিল।
এইখিনি হৈছে ডাবল এডিটিং ইয়াত আহিলে, নামটো ডাবল আমি কৰিলোঁ, এতিয়া ভাল লাগে তেতিয়া নতুন এটা আমি যদি কৰিব পাৰোঁ। এইখিনি আৰু ফোনখিনিৰ বিষয়ে আপোনালোকক মই জনালোঁ, আশা কৰোঁ আপোনালোক উপকৃত হৈছে চাগে। ধন্যবাদ। প্লিজ আকৌ কৈছোঁ, ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো আৰু লাইক কমেণ্ট দিব এণ্ড শ্বেয়াৰ কৰিব।